আৰু গাইজ মানুহ পিকনিকত লৈ যে বাছ ট্ৰেভেলাৰ আমি লৈছো গাইজ খেলা বঢ়িয়া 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 এ মজা যে শ্ৰীৰাম আৰু গাইজ এটা দুৰ্ঘটনা হৈ গ'ল মানে আমি আহিছিলোঁ সেই নববৰ্ষৰ হিয়া বৰা শুভেচ্ছা জ্ঞাপন কৰিছো। তো বৰ্তমান এইটো সময় হৈছে পিকনিক খোৱা সময়, তো সকলোৱে মানে পিকনিক খোৱাত ব্যস্ত বৰ্তমান। তো সেইকাৰণে আমি লগৰ কেইটাই ভাবিছো যে আমি এটা পিকনিক খাওঁ আৰু বাকী বেছি দূৰলৈকে নাযাওঁ, আমাৰ ওচৰতে মানে তাত ধুনীয়া এটা পিকনিক প্লেচ আছে, তাতে আজি মানে পিকনিকটো হ'ব আমাৰ। তো সেই জেগাখিনিও দেখাই আছোঁ, তো গোটেইখিনিৰ পৰা ভিডিঅ' শেষলৈ চাই থাকক। তো আজি হৈছে ফাৰ্ষ্ট পিকনিক মানে এইটো বছৰৰ, বাকী ক'ত পিকনিক খাব যাওঁ সেইটোতো দেখা হ'বই। এতিয়া মুগাম্বক লৈ কিনে যাওঁ, তো সেয়া চাই থাকক। যিফালে পিকনিকৰ কাৰণে মানে মেইন বস্তুটো এইটো নহ'লে পিকনিক আমাৰ নহয়, আমাৰ বুলি নহয় কাৰো পিকনিকে নহয় এইটো বস্তুটো নহ'লে। তো এই বস্তুটো নিবা আহিছোঁ, মানে নিজে এটা নিবা আহিলোঁ আৰু আমাৰ সেই আঁততে এই নামটো নাজানো দিয়ক, জখ নামটো জানো সেইকাৰণে নামটো নকওঁ দিয়ক। তো নামটো কি আছিলে সেই, তো ডিজে নিবা আহিছোঁ। তো এতিয়া পিকনিকত যাই দেখি আছোঁ ক'ত যাওঁ মানে পিকনিক খাবা, তো সেই আঁত চাই থাকক। এইফালে আমি যাবৰ কাৰণে ৰেডি, মানে আমাৰ যিহেতু ওচৰতে পিকনিক সেইকাৰণে আমি যাম স্কুটি লৈ কিনে। এইফালে দীপ, ভাৰ্গৱ, হিমাংশু আৰু এইফালে নীলিম, তো দে আৰ এইফালে আমি লৈ লৈছোঁ হণ্ডা আৰু এইফালে ডিজে। তো সেই আৰু এতিয়া যাওঁ পিকনিক খাবা দে আৰ। তো চাই থাকক গাইজ মজা, এতিয়া পিকনিকত যাওঁ তো যাই কিনে দেখি আছোঁ মানে ক'ত পিকনিক খাম তো দেখি আছোঁ, চাই থাকক দে আৰ। এনেকৈ যাব লাগিব যিহেতু ওচৰত জেগা, আমি গাড়ী চাড়ী একো ভাড়া কৰা নাই, আমাৰ কম দামী পিকনিক গাইজ, কম দামী পিকনিক দে আৰ। এতিয়া যাই আছোঁ, যাই কিনে দেখি আছোঁ মানে ক'ত যাই আছোঁ, ক'ত পিকনিক খাম দেখি আছোঁ, চাই থাকক। আৰু গাইজ এটা দুৰ্ঘটনা হৈ গ'ল মানে আমি আহিছিলোঁ সেই লোকেশ্যনটোত য'ত পিকনিক খাম আৰু এইফালৰ দিকে আমাৰ দীপ আৰু ভাৰ্গৱে আহি আছিল, তাহো মানে এই কি কয় ডিজেটো লৈ আহি আছিল, আহি থাকোঁতে তাতে পল্লাক, তো অলপ যাওঁ ৰ'ব তাত এই বেচাৰা পল্লাক দে আৰ পাই নি কি কৰবি আৰু অলপ হিমাংশু চাই আহোঁ নেকি, আমি চাই আহোঁ অলপ দে আৰ গাইজ উপায় নি আৰ, মানে ৰাস্তাটো অলপ বেয়া না, তো সেইকাৰণে এনেহেন হৈছে দে আৰ। আৰু গাইজ যোনটো লোকেশ্যনত পিকনিক খাম সেই লোকেশ্যনটোত আহি পালোঁ, তোর মোৰ সন্মুখত দেখি আছে এই লোকেশ্যনটো, তো আপোনালোকে মানে চাই লওক। তো এইটো হৈছে সেই লোকেশ্যনটো য'ত আমি আজি পিকনিক খাম, আমাৰ ব্ৰহ্মপুত্ৰৰ পাৰত বালিচৰৰ মাজত, তো বেষ্ট এটা পিকনিক প্লেচ। তো সেইকাৰণে ইয়াতে আহিলোঁ আৰু বাকী বেছি দূৰলৈকে নগ'লোঁ, ইয়াতে আহিলোঁ। তো এতিয়া এই বালিচৰৰ মাজত আমি আজি পিকনিক খাম, তো আজি এটা মজা পিকনিক হ'ব, তো চাই থাকক। আৰু জেগাখিনিৰ পৰা ভালকৈ আৰু দেখি আছোঁ, তো এতিয়া ইয়াৰ পৰাই চাই লওক লোকেশ্যনটো। তো মজা, চাৰিওফালে একদম কুঁৱলি পৰি আছে গাইছে, এতিয়া বাজিছে 11টা, কিন্তু 11টা বজাতো একদম পূৰা কুঁৱলি পৰি আছে, একদম এই দূৰলৈকে দেখাই নাপায়, একদম পূৰা বগা পৰি আছে। তো দে আৰ, আৰু এইফালৰ দেখি চাৰিওফালে পৰিৱেশটো চাই লওক, পূৰা একদম ধুনীয়া বেহৰৰ খেতিৰ মাজত এটা ধুনীয়া পৰিৱেশত ব্ৰহ্মপুত্ৰৰ পাৰত দে আৰ, আজি এটা মজা পিকনিক হ'ব। আৰু গাই এতিয়া মানে খোজকাঢ়ি কিনে যাই আছোঁ ভিতৰত, মানে এই চৰত লৈ চৰত মানে গাই গাড়ী লৈ আহিবা নোৱাৰি, এই চাকা ফাঁচি যে, এই আহাৰ গাই স্কুটি চাকা ফাঁচি গেল দে আৰ, বালাই বালা এইটো কয় বালিচৰ খা আৰু পিকনিক। তো গাই যিটো আহিছে লোকেশ্যনটো, তো ইয়াৰ মানে স্কুটিখন নানলো, এতিয়া খোজকাঢ়ি যাই আছো আৰু এনেকে ডিজেটো লৈছে দে আৰ গাইজ, হৈছে আমাৰ বালিচৰ। কেনে টানি দিলো, তো এতিয়া মানে বস্তু আছে বানাব লাগে আৰু খাব লাগে আৰু এনজয় কৰিব লাগে দে আৰ। আৰু ইফালে আৰু নাচি আছে দে আৰ, মজা গাইজ, ইফালে চব ৰেডি আৰু ইফালে ধুই আছে মাংস দে আৰ, পিকনিক গাইজ দে আৰ। আৰু এইফালে আমাৰ মাংস, মাংস ৰেডি, মাংস চাংস ধোৱা হৈ গ'ল, তো দে আৰ পিকনিক। ইফালে খৰি, ইফালে আহো দে আৰ, নীলয় কেনে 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 মজা না?
আৰু গাইজ মানুহ পিকনিকত লৈ যে বাস ট্ৰেভেলাৰ আমি লৈছোঁ গাইজ ঠেলা ইয়াৰ ইখানে আমাৰ মেইন বস্তুখান মানে য'ত আমি বস্তু চস্তু সব লৈ আহিছোঁ কেৰাহী চেৰাহী গোটেই বস্তুতে লৈছোঁ তো দিয়াৰ আমি ঠেলা লৈ গাইজ পিকনিক খাব আহিছোঁ আমাৰ এইটো গাইজ মানে কম দামী খানা দিয়া কম দামী পিকনিক গাইজ খানা নহয় পিকনিক দিয়াৰ এতিয়া এইফালে আহোঁ এয়া আলু চালু কাটি আছে পিঁয়াজ চিয়াজ কাটি আছে আৰু এইফালে আমাৰ দীপে খান্দি আছে চৌকা আৰু এইফালে বিদ্যুতে কি কৰি আছে তই কি কৰিছ কি কৰিছ দে কি কৰিছ দে হা দেখো রাগ হে মলহার ও নিত নিত লাকে রং সবারি যাহা না আরে বোলো না সূরজ কি কিরণে আনে দে মেরে গাইজ ইফালে আমার মাংস ভয় দিলাক দে আর ইফালে আলু চালু কাটি ধরে দিছে কিমান টাইম লাগবে ভাইয়ত মজা ইফালে মাংস ভয় দিছে ইফালে গীত বাজি আছে দে আর আৰু গাইজ ইফালে আমাৰ ভাত ৰেডি ভাতো ৰেডি আঞ্জাও ৰেডি দালিও ৰেডি ৰেডি চব ৰেডি তো এতিয়া মানে খাব লাগে ইফালে পৰা খাবৰ কাৰণে একদম মানে চব পাতি লৈছোঁ নদে আৰু খাব লাগে আৰু এতিয়া এই বহিও লৈছে দে আৰু খাবি না বেয়াকৈ আজি অঁ দে ইফালে ভাত ৰেডি মজা খাব লাগে এতিয়া আৰু বঢ়িয়া গাইজ আৰু গাইজ ইফালে পৰা ভাত চাত লৈ কিনে ৰেডি এতিয়া খাব লাগে আৰু এইবাৰ নীলা আমাৰ কণী খাই আছে দে আৰু ডিমা খাই আছে আৰু মই এতিয়া দুটা ডিমা লৈ লৈছোঁ দে আৰু এতিয়া খানা খাব লাগে আৰু এই মেইন বস্তুটো আন ভাই মাংস আন মাংস দে আৰু খানা দে আৰু এই আমাৰ পিকনিক গাইজ এই প্ৰথমতে দালি আহি গ'ল ভাজা আহিব মাংস আহিব দে আৰু মজা পিকনিক গাইজ ইফালে গীত বাজি আছে কেনা হ'ব না দে আৰু গাইজ খানা পিকনিক বোকালে চালাদ জব্দ খানা দে আৰু এই যিফালে মাংস আহি গ'ল দে আৰু পৰা কাঁহী ফুল মজা এটা খাব লাগে গোটেই কেনে এই মাংস গৈছোঁ ঘৰতে এই বেটা হে কেনে হে মজা দে আৰু এতিয়া খাব লাগে দুটা দুটা ডিমা গাইজ আৰে এই গাইজ মোৰ মাংস চুৰ কৰিব আহি আছে দে আৰু মজা আমাৰ খানা চানা খোৱা শেষ ইফালে একদম মানে জুইতে এইগিলাখন চব লেতেৰা যিবিলাক বস্তু হৈছে চব এনেকৈ জ্বলাই দিছোঁ মানে যিহেতু পৰিৱেশটো লেতেৰা কৰি ৰাখিব নালাগে সেইকাৰণে চবতে জ্বলাই দিছোঁ তেতিয়া এতিয়া আহোঁ নাচি আছে দে আৰু খানা শেষ গাইজ খানা খালোঁ নাচি আছে মজা তোৰ সেয়া গাইজ পিকনিক খালোঁ এটা ধুনীয়া এটা প্লেছত আমাৰ ব্ৰহ্মপুত্ৰৰ পাৰতে পিকনিকটো খালোঁ মানে আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় এইটো হৈছে আমাৰ ব্ৰহ্মপুত্ৰৰ পাৰ বালিচৰৰ মাজত পিকনিক খালোঁ তো গোটেইখিনি আপোনালোকক দেখালোঁ নিশ্চয় আপোনালোকৰ চাই ভিডিঅ'টো ভাল লাগিছে তো সেয়াৰ এতিয়া পিকনিক খালোঁ এতিয়া যাওঁ আৰু তো ভিডিঅ'টো শেষ হ'লে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আৰু দেখি আছোঁ চাই থাকক আৰু এই গোটেই বস্তু বস্তুখিনি এতিয়া নামছিলে কিনে এতিয়া যাওঁ আৰু এই খেলাখনক লৈ কিনে চাই থাকক আৰু বাকী প্লেচটো চাই লওক আপোনালোকে যে আহিব বিচাৰে যদি এই প্লেচটোত তেতিয়া আহিব পাৰে বাকী এই প্লেচটোত যদি আপোনালোকে আহিব বিচাৰে তেতিয়া মই এড্ৰেছটো কৈ আছোঁ মানে আমাৰ বহৰীত আহি কিনে আপোনালোকে নদী পাৰত যদি সোমাই আহে তেতিয়া মানে শ্বৰ্টটো পাই যাব আৰু তো এইটোৱে আহিছে পৰিৱেশটো পিকনিক খোৱাৰ ধুনীয়া পৰিৱেশ হে মজা আৰু আহিব বিচাৰে যদি আহিব পাৰে বাকী ইমান পপুলাৰ প্লেচ নহয় মানে বেলেগ আৰু কোনো পিকনিক খাব নাহে কিন্তু ধুনীয়াৰ প্লেচ নাই সেইকাৰণে আমি ইয়াত আহিলোঁ আৰু বাকী আমাৰ মানে গাঁৱৰ লোকেলবিলাকে ইয়াত পিকনিক খায় তো সেয়াৰ মজা এটা পিকনিক স্পট পিকনিক খাব আহিলোঁ আৰু আপোনালোককো দেখালোঁ তো ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব তো এতিয়া চাই থাকক আৰু তো গোটেই একবাৰ আটা মাৰি দি হৰিবল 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 আৰু এইফালে আমাৰ ঠেলা লৈ কিনে একদম যাত্ৰা আৰম্ভ কক লগে নাজনো কক লগে নাজনো ককব কবাক লগে হৈয়া বস্তু বস্তু থবা যাইছোঁ দে আৰু গাইজ এতিয়া এই চৰৰ মাজে মাজে ঠেলা লৈ যাই আছোঁ দে আৰু মজা গাইজ এইখানে আমাৰ মেইন বস্তুখান মানে য'ত আমি বস্তু বস্তু লৈ আহিছোঁ তো এইখান লৈ কিনে বঢ়িয়া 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 এই
Bye bye.